আমার শিলংৰ দ্বিতীয় দিন আৰু ৰাতিপুৱা আমি ওলাইছো আৰু সানডে আজি ৰাস্তাপথ একেবাৰে ৰাস্তাপথত মানুহ নাই তাৰ গাড়ী দুই এখন চলি আছে মানে ৰাতি 150 মিটাৰ এট দ্য ৰাউণ্ডাবাউট টেক দ্য ফিফথ এক্সিট এণ্ড ষ্টে অন জিএছ ৰোড আৰু নিৰূপ যদি বৰুৱা কিবা ক'ব নেকি নাই আমি কালি যাত্ৰা কৰিলোঁ দীঘলীয়া যাত্ৰা আমি আহোঁতে দেৰি হ'লে কাৰণে শ্বিলং পাওঁতে দেৰি হ'ল আজি ডাউকিলে যাম প্লেনিং আছিলে চেৰাপুঞ্জীও যাম ঠিক আছে আপোনালোকে চাই থাকক ভিডিঅ'টো দেখা যাওক কি হয় কি কি দেখুৱাব পাৰোঁ আপোনালোকক এতিয়া আমি ইলিফেণ্ট ফলছ পাম আৰু তাৰে এটা দৃশ্য আপোনাৰ লগত দেখুৱাম বলক ইলিফেণ্ট ফলছৰ কিছু দৃশ্য আপোনালোকে দেখা পাই আছে সুন্দৰ নিজৰা গৈছে আপোনালোকে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ শ্বিলঙৰ এটা শ্বিলংখন দেখা পোৱা যায় ধুনীয়া ভিউ গোটেই শ্বিলংখন ইয়াৰ পৰাই দেখা পোৱা যায় চাওক কেনেকুৱা দৃশ্য সঁচাকৈয়ে শ্বিলং ইমান ধুনীয়া আমাক গোটেইকেইটাকে কেৱল প্ৰথমবাৰ ট্ৰিপ হিচাপে আমাক আপ্লুত কৰি শ্বিলঙৰ এনেকুৱা দৃশ্যৰ